হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু আৱিদ চিক্সা আম ববিতা ইয়াৰ মেথামেটিক্স ফেকাল্টি তোমালোকৰ ক্লাছ নাইনৰ পলিনমিয়েল চেপ্তাৰটোৰ অলৰেডি তোমালোকৰ চাৰিটা টপিক হৈ গৈছে হয়নে এতিয়া চাৰিটা টপিকৰ তোমালোকৰ মানে কি আছিলে প্ৰথম যিটো টপিক মানে চাৰি নম্বৰ টপিক লাষ্ট ক্লাছ যিটো বুজাইছিলোঁ সেইটো আছিলে আমাৰ ফেক্টৰাইজেচন মিনছ আমি কেনেকুৱা ধৰণৰ ফেক্টৰ লিখোঁ হয়নে ফেক্টৰ থিয়'ৰাম পৰিণমিয়েলৰ ফেক্টৰাইজেচন কেনেদৰে কৰোঁ সেইখিনি কথা ডিছকাছ কৰিছিলোঁ যদিহে তোমালোকে চোৱা নাই তেনেহ'লে আইটেক বটনত ক্লিক কৰি তোমালোকে সেই ভিডিঅ'টো একেন চাব পৰা অ'কে এতিয়া তাৰে কিছু কনচেপ্ট লৈ পেলাই আমি ইয়াতে এই আজি যিটো লেকচাৰ ফাইভত আমি ডিছকাছ কৰিব ওলাইছোঁ তাৰ কিহৰ টপিকৰ ওপৰত তোমালোকৰ এল জেব্ৰিক আইডেণ্টিটিজ এতিয়া এল জেব্ৰিক আইডেণ্টিটিছ বুলি কওঁতে কিছু হয়তো আইডিয়া ল'ব পাৰিছা যে কি বস্তু এইটো এল জেব্ৰিক আইডেণ্টিটিছ আমি এ প্লাছ বি হ'ল স্কোৱাৰ হয়নে সেইবিলাক সেইবিলাক আমি কি পলিনমেল টাৰ্মতছে লিখোঁ হয়নে সেই পলিনমেল টাৰ্মছতে লিখোঁ আমি এতিয়া এল জেব্ৰিক আইডেণ্টিটিছ ইয়াতে কি কৈছে যে এল জেব্ৰিক আইডেণ্টিটিছ মিনচ এল জেব্ৰিক ইকুৱেশ্যনবিলাক যিটো লেফ্ট হেণ্ড চাইডৰ ৰাইট হেণ্ড চাইড বথ আৰ ইকুৱেল অ'কে কিবা এটা ইকুৱেচন দিলে বেলেগ টাৰ্মত ধৰা এ প্লাছ বি হোল স্কোৱাৰ সূত্ৰটো এতিয়া তোমালোকৰ এলজেব্ৰিক আইডেণ্টিটিছত আহিব এ প্লাছ বি এ প্লাছ বি এই হল স্কোৱাৰ সূত্ৰটো এইটো আমি কি বুলি পাইছিলোঁ এ স্কোৱাৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কোৱাৰ হয়নে এই সূত্ৰটো আমি পাইছিলোঁ এতিয়া এই সূত্ৰমতে এতিয়া যদি আমি এই এইটো এইটো কি এইটো আমাৰ লেফ্ট হেণ্ড চাইড হয়নে লেফ্ট হেণ্ড চাইড আৰু এইটো হৈছে আমাৰ ৰাইট হেণ্ড চাইড এতিয়া কি কৈছে এলজেব্ৰিক আইডেণ্টিটিছত মানে এলজেব্ৰিক ইকুৱেচনত কি কৈছে যে এই লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইডটো কি কৈছে ইকুৱেল এলজেব্ৰিক ইকুৱেচনত এতিয়া সেই এলজেব্ৰিক ইকুৱেশ্যন আইডেণ্টিটিছ এইবিলাক হৈছে এটা এটা আইডেণ্টিটিছ হয়নে মানে আমি এতিয়া ধৰা টু ইন্টু থ্ৰী বা থ্ৰী ইণ্টু টু বহুত ইকুৱেল দিছে হয়নে এইটো ইকুৱেল দিছে কিন্তু ইয়াতে কি কৈছে বা এনেকুৱা লিখিব পাৰি টু ইনটো থ্ৰী আমি ছিক্সে পাম ওৱান ইন্নটু ছিক্স আমিও ছিক্সে পাইছোঁ বেলেগকৈ লিখিছোঁনে এলজেব্ৰিক আইডেণ্টিটিছ এতিয়া তেনেকুৱা কৈছে মানে এইটো আমি বেলেগ এটা ফৰ্মত লিখি উলিয়াইছোঁ নেক্সট সেইটো আমাৰ আমাৰ বেলেগ এটা ফৰ্মত হৈ পেলাই এন্সাৰটো চেম দিছে এই আইডেণ্টিটিছ কেনেকুৱা আইডেণ্টিটিজ ইউজ কৰি আমি এনেকুৱাকৈ লেফ্ট হেণ্ড চাইড ইকুৱেল টু ৰাইট হেণ্ড চাইড আমি কৰিব পাৰিছোঁ সেইটো আমি ইয়াতে এই চেচনটোত আমি এই টপিকটোত পঢ়িম অ'কে এতিয়া এল জেব্ৰিক আইডেণ্টিটিছ কেইটা আছিলে তোমালোকৰ নৰ্মেলি তোমালোকৰ এল জেব্ৰিক আইডেণ্টিটিজ আমি প্ৰথমতে চাব গ'লে আমি এইখিনিয়ে পাওঁ হয়নে এই কেইটা আমি এ প্লাছ বি হোল স্কোৱাৰ এ মাইনাছ বি হোল স্কোৱাৰ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ এ প্লাছ বি হয়নে এইটো আমি এনেকুৱাকৈ পাওঁ এইটো হ'ব আমাৰ ৱাই এক্স ৱাই এইটো এক্স ৱাই অ'কে আমি এনেকুৱা এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ এইটো এক্স স্কোৱাৰ প্লাছ ৱাই এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ আমি এনেকুৱাকৈ আইডেণ্টি এটা আমি ইউজ কৰোঁ এতিয়া এইটো লেফেণ্ড ছাইড ধৰা আমাক টু প্লাছ থ্ৰী টু প্লাছ থ্ৰী এইটো যদি হোল স্কোৱাৰ কৰোঁ ইকুৱেল টু এইফালে আমাৰ হ'ব টু স্কোৱাৰ প্লাছ টু ইন টু টু ইণ্টু থ্ৰী হয়নে টু এক্স ৱাই প্লাছ থ্ৰী স্কোৱাৰ হয়নে ইয়াতে আমাৰ কি আহিব ফাইভ স্কোৱাৰ ইফালে আমাৰ আহিব এইটোত কি হ'ব আমাৰ ফ'ৰ এইফালে হ'ব আমাৰ ফ'ৰ প্লাছ এইটো হ'ব আমাৰ কিমান ফ'ৰ থ্ৰী জা টুৱেলভ প্লাছ আমাৰ এইটো নাইন এইটো হ'ব আমাৰ টুৱেণ্টি ফাইভ এইটো আমি চল্ভ কৰি পেলাই টুৱেণ্টি ফাইভ পাইছোঁ ডেট মিনছ আমাৰ এলজেব্ৰিক ইকুৱেচনে কি কৈছে এই দুটা আমাৰ ইকুৱেল হয় বুলি কৈছে কেনেকা আমি এলজেব্ৰিক আইডেণ্টিটিজটো কি বেলেগ বেলেগ দুটা চাইডে হয়নে কিন্তু দুয়োটা যদিও বেলেগ তথাপিও আমাক ভেলুটো কি দিয়ে ছেম দিয়ে হয়নে সেইটো তোমালোকে ইয়াতে কৈছে উই মে ৰিকল ডেট এন এলজেব্ৰিক আইডেণ্টিটি ইজ এন এলজেব্ৰিক ইকুৱেচন ডেট ইজ ট্ৰু ফৰ অল ভেলিউজ অফ দ্য ভেৰিয়েবলছ অকাৰেং ইজ ইয়াতে যদি আমি কিবা বেলেগ বেলেগ ভেৰিয়েবলছো দিওঁ ইয়াতে যদি আমি আৰু বেলেগ যদি নাম্বাৰছো পুট কৰি পেলাই কৰি চাই অ'নলি টু প্লাছ থ্ৰী বা অ'নলি টু থ্ৰী লৈ পেলাই চাইছোঁ সেইটো বুলি নহয় এতিয়া তোমালোকে যদি ফাইভ ছিক্সো লৈ পেলাই চোৱা তোমালোকে ট্ৰাই কৰিবা চাবা যদি চোৱা তেনেহ'লে তোমালোকে লেফ্ট হেণ্ডেড ছাইডত যিটো ইকুৱেচন পাবা ৰাইট হেণ্ড চাইডতো তোমালোকে সেইটো ইকুৱেচনে পাবা বুজি পালা এইখিনি জাষ্ট তোমালোকক বুজাই দিলোঁ যে এল জিবিলাক আইডেণ্টিটিজ কি এতিয়া আমি এইবিলাক আমি কেনেদৰে ইউজ কৰিম আইডেণ্টিটিজটোত চোৱা আমাক ইয়াতে আমি এইটো জানো কিন্তু ফ'ৰটোত চোৱা ফ'ৰটোত আমাৰ কেতিয়াবা এনেকুৱা টাম এটাত মানে থকা যেন লাগিব পাৰে কিন্তু আমি এইটো চোৱা আমাৰ এনে এইটো বেলেগ কাৰণ কিয় ইয়াৰে আমাৰ এতিয়া পূৰণ হৈছে হয়নে এতিয়া আমি এইটো কেনে লিখোঁ এক্স প্লাছ ৱাই তাৰপিছত এক্স প্লাছ ৱাই এনেকুৱা পূৰণ পূৰণ হৈ থকাৰ কাৰণেহে আমি এইটো এক্স প্লাছ ৱাই হ'ল স্কোৱাৰ লিখিব পাৰিছোঁ কিন্তু ইয়াৰে চোৱা আমাৰ ভেৰিয়েবল যদিও আমাৰ ছেম আছে এক্স প্লাছে কিন্তু আমাৰ কনষ্টেণ্ট টাম দুটা আমাৰ কি হৈ আছে ডিফাৰেণ্ট হৈ আছে অ'কে ডিফাৰেণ্ট হৈ থকা কাৰণে আমি এইটোক আমি এনেদৰে লিখিব নোৱাৰোঁ এনেদৰে আমি লিখিব নোৱাৰোঁ বা এবি এনেকুৱা লিখিব নোৱাৰোঁ সেইটোৰ কাৰণে আমাক কি ফৰ্মুলা দিছে সেইটোৰ কাৰণে আমাক এইটো আমি স্প্লিট কৰা যে দেখিছিলোঁ নে আমি স্প্লিট স্প্লিট মেথডটো শিকিছিলে নে লাষ্ট ক্লাছত আমি শিকি আহিছিলোঁ যিটো স্প্লিট মানে মিডিল টাৰ্মটো আমি কি কৰিছিলোঁ স্প্লিট স্প্লিট কৰি পেলাই আমি ইয়াতে কি পাইছিলোঁ ফেক্টৰ পাইছিলোঁ হয়নে এতিয়া এনেকুৱা ফেক্টৰ আমি লাষ্টত আমি শেষত এইটো এইটো টাৰ্মত পাইছিলোঁ নে ফেক্টৰটো পাইছিলোঁ কেনেকুৱাকৈ আমি এতিয়া চোৱা এই দুটা টাৰ্মটো যিহেতু প্ৰডাক্ট হয় হয়নে এই প্ৰডাক্টটোৱে ইহঁতৰ চামটোৱে আমাক কি দিয়ে মিডিল টাৰ্মটো দিয়ে হয়নে কিছু মানে অলপ মনত পৰিছেনে এতিয়া আমি কেনেদৰে এইটো কেনেদৰে আহিল মানে এই প্ৰডাক্ট টাৰ্মটোৱে এইটো পাইছোঁ আমি প্ৰডাক্ট টাৰ্ম ইহঁতৰ আমাৰ চাম টাৰ্মটো ইহঁতৰ মিডিল টাৰ্ম আমি পাইছোঁ অ'কে এইটো আমি ক'ৰ পৰা পাইছোঁ কাৰণ আমাৰ এক্সৰ এইটো কিচেণ্টৰ পৰা আমি এনেকুৱাকৈ পাইছোঁ অ'কে এতিয়া চোৱা তোমালোকক এইটো দিছে এতিয়া এইটো তোমালোকৰ কোনটো ফৰ্মত আহিব আইডেণ্টিটি চোৱা ইয়াতে আমাৰ ভেৰিয়েবল প্ৰথম ভেৰিয়েবলটো আমাৰ ছেম দিছে নেক্সট ভেৰিয়েবলটো আমাৰ ছেম আহিছে ডেট মিনচ এই দুটা কি হৈ আছে আমাৰ প্ৰডাক্ট হৈ আছে প্ৰডাক্ট হৈ থাকিলে কি হ'ব আমাৰ এইটো স্কোৱাৰত আহিব আৰু এইটো স্কোৱাৰ মানে কি হ'ব আমাৰ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ চৰি এইটো এক্স স্কোৱাৰ প্লাছ থ্ৰী টু ইন টু থ্ৰী এক্স থ্ৰী হ'ব প্লাছ আমাৰ কি হ'ব এইটো থ্ৰী স্কোৱাৰ এতিয়া আমি যিহেতু এইটো এনেকুৱা ফৰ্মত শ্বৰ্টকাটকৈ ভাবি মানে গম পাইছোঁ এতিয়া কেনে কিহৰ কাৰণে গম পাইছোঁ আমাৰ ভেৰিয়েবল এইটো ভেৰিয়েবল চেক কৰিবা এইটো ভেৰিয়েবল চেক কৰিবা যদি চেম আছে দেন প্ৰডাক্ট হৈ থাকিব আৰু চেম নাথাকিলে আমাৰ আইডেণ্টিটিজ ফ'ৰ এপ্লাই কৰে এতিয়া সেইটো যদিও পাহৰি যোৱা যে প্ৰডাক্ট হ'ব লাগে তেনেহ'লে আমি এ প্লাছ বি হয় যিটো স্কোৱাৰ পাইছোঁ আমি যিহেতু স্কোৱাৰ পাইছোঁ হয়নে তেনেহ'লে আমি ইয়াতে স্কাৰত প্ৰথমতে আমি এই এক্স প্লাছ ৱাই হ'ল স্কোৱাৰ আইডেণ্টিটি লৈছোঁ লৈ পেলাই আমি ৱাইত কি ভেলু পুড কৰিছোঁ ৱাই থ্ৰী ভেলু পুড কৰি পেলাই আমি এইটো এনেদৰে পাইছোঁ হয়নে নহয় এইটো চ'ল্ভ কৰিলে আমি কি পাম স্কোৱাৰ ছিক্স এক্স প্লাছ থ্ৰী নাইন হয়নে এইটো পাইছোনে আমি এতিয়া নেক্সটটো আমাৰ কি দিয়া আছে এইটো নেক্সটটোত আমাৰ কি দিয়া আছে আমাৰ এই দুটা টাৰ্ম আমাৰ বেলেগ দিয়া আছে এই দুটা টাৰ্ম বেলেগ যেতিয়া দিয়ে তেনেহ'লে আমাৰ কি হয় ইহঁতৰ প্ৰডাক্টটো আৰু ইহঁতৰ ছামটো হয়নে ইহঁতৰ আমাৰ কি হ'ব ছাম হ'ব ছাম আমাৰ কি আছিলে এক্স স্কোৱাৰ প্লাছ মাইনাছ থ্ৰী প্লাছ ফাইভ হয়নে ইহঁতৰ ছাম এক্স তাৰপিছত আমাৰ কি আছিলে প্লাছ ইহঁতৰ এগেন আমাৰ প্ৰডাক্ট হ'ব হয়নে হয়নে এইটোৰ পিছত আমি কি পাম এক্স স্কোৱাৰ পিছত মাইনাছ এইটো আমাৰ কি আহি যাব পজিটিভত আহি যাব তাৰপিছত এইটো কিমান হ'ব আমাৰ নিগেটিভ হৈ আহি যাব এইটো পাইছো আমি পাৰিবা তোমালোকে যেতিয়া এনেকুৱাকৈ দিব আইডেণ্টিটিজ কোনটোৰ লগত মিল খায় কোনটোৰ লগত চেটিছফাই হয় তেনেহ'লে তোমালোকে চেক কৰি চাবা কোনটোৰ লগত মিলে আৰু তোমালোকে কি কৰিবা এক্সামত মানে যেতিয়া নোট লিখিবা তেনেহ'লে তোমালোকে ছাইডত মানে কি আইডেণ্টিটিছবিলাক মানে যিটো মেথত কৰিছা ছাইডত তোমালোকে আইডেণ্টিটিজটোও লিখি ল'বা মানে এতিয়া দেখিছা তোমালোকে ছ'লভ কৰিব পাৰিছা হয়নে আইডেণ্টিটিজ যেতিয়া কাষত লিখি থৈ দিবা যে অঁ এইটো মানে এইটো মেথছটো মই এইটো এপ্লাই কৰি পেলাই কৰিছোঁ হয়নে আৰু কেতিয়াবা ষ্টেপ ৱাইছো লিখিবা মই এইটো পিছত এনেকুৱা ষ্টেপ এপ্লাই কৰি পেলাই কৰিছোঁ হেনে এতিয়া তোমালোকক এইটো ইভালুয়েট কৰিব দিছে এইটো কিহত আছে তোমালোকক ইয়াতে কোৱা নাই হয়নে এতিয়া আমি এইটো যদি আমি এইটো কেনেদৰে আমি হাণ্ড্ৰেড প্লাছ ফাইভ মানে এশ পাঁচ টকাটো আমাৰ এশ টকা আৰু পাঁচ টকা হৈ আছে হয়নে হাণ্ড্ৰেড প্লাছ ফাইভ পাইছোঁ ঠিক তেনেদৰে তেনেদৰে আমাৰ কি হাণ্ড্ৰেড জিৰ' ছিক্সটো আমাৰ হয় এইটো পাইছোঁ এতিয়া আমি চোৱা এইটো আমাৰ ভেৰিয়েবলটো ইহঁত ছেম হৈছে কিন্তু এই দুটাৰ আমাৰ ছেম নাই মিনছ আমি কি আইডেণ্টিটিজ ফ'ৰ এপ্লাই হ'ব আইডেণ্টিটিজ ফ'ৰ এপ্লাই হ'লে আমি কি পাইছিলোঁ এক্স প্লাছ মিনছ আমাৰ হাণ্ড্ৰেড এক্স প্লাছ এ হয়নে এক্স প্লাছ বি ইজ ইকুৱেল টু এক্স স্কোৱাৰ প্লাছ এ প্লাছ বি এক্স প্লাছ এ বি এইটো পাইছিলোঁ হয়নে এতিয়া আমি এইটো যিহেতু আছে ইয়াতে আমি এইটো পুট কৰি দিম হাণ্ড্ৰেড স্কোৱাৰ প্লাছ ইফালে আমাৰ কি আছে ফাইভ প্লাছ ছিক্স এক্স প্লাছ ফাইভ ইনটু ছিক্স হয়নে এতিয়া আমাৰ হাণ্ড্ৰেড স্কোৱাৰ কিমান হ'ব আমাৰ টেন থাউজেণ্ড হয়নে মানে ইয়াত দুটা শূন্য বাঢ়ি গ'ল প্লাছ এইটো আমাৰ কি হ'ব এলেভেন এলেভেনৰ ইয়াতে আমাৰ হাণ্ড্ৰেড আছিলে হয়নে এলেভেন হাণ্ড্ৰেড প্লাছ আমাৰ থাৰ্টি এতিয়া গোটেইখিনি চিম্প্লিফাই কৰিলে আমাৰ কিমান হ'ব ইয়াতে এলেভেন থাৰ্টি হৈছে তোমালোকক এনেকুৱাকৈ মেথছটো কৰি দিব বিচাৰিব পাৰে অ'কে তোমালোকে এতিয়া কেনেদৰে কৰিছোঁ তোমালোকে দেখিছা এতিয়া নেক্সট কুৱেশ্যনটো নেক্সট কুৱেশ্যনটোত কি কৈছে মানে তোমালোকক কিছু আইডিয়া ল'ব পাৰিছা এই যিহেতু কুৱেশ্যনটো দেখিছা কেনেকুৱাকৈ কৰিছে ইয়াতে তোমালোকৰ মানে এ এ স্কোৱাৰ প্লাছ এ বি এইটো প্লাছ এইটো প্লাছ হ'ব অ'কে ইয়াতে চোৱা ফৰ্টি নাইন স্কোৱাৰটোক আমি এইটো যিহেতু এটা মানে যিটো মানে কি এক্সপাণ্ডেবল টাৰ্ম টাৰ্মটোত আছে কোনটো টাৰ্মত আছে তুমি ভাবা এতিয়া আমাৰ এক্স স্কোৱাৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কোৱাৰ এইটো দেখি দেখোঁতে মানে অলপ এইটোৰ দৰে আছে হয়নে নহয় এতিয়া আমি ইয়াৰে কি কৰিম একজে আইডেণ্টিটিছ আমি ওৱান টু ইউজ কৰিব ট্ৰাই কৰিম সেইটোৰ কাৰণে এক্স স্কোৱাৰ কৰিবৰ কাৰণে আমি ফৰ্টি নাইনটোক আমি ছেভেন এ স্কোৱাৰ কৰিব পাৰোঁ প্লাছ এইটো টুৱেণ্টি ফাইভটোক আমি ফাইভ বি স্কোৱাৰ কৰিব পাৰিছোঁ নেক্সট এইটো কি আছিলে টু ইন টু চেভেন এ প্লা ইন টু ফাইভ বি হয়নে তেনেদৰে পাৰি লিখিব এতিয়া এইটোকে আমি যিহেতু চল্ভ কৰিলে এগেইন আমি সেইটোৱে পাম হয়নে তাৰমানে কি ছেভেন এ প্লাছ ফাইভ বি হল স্কোৱাৰ এইটো আমি পালোঁ মানে কি এই ডাঙৰ এক্সপাণ্ডৰ পৰা আমি সৰু এ কম্প্ৰেছ কৰি পেলাই আমি সৰু মানে যিটো আইডেণ্টিটিজ সেই আইডেণ্টিটিছলৈ পৰিণত কৰিবৰ কাৰণে দিছে কেতিয়াবা এনেকুৱা কৰিব পাৰি ৰিডিউছ দিছ মানে এইটো পলিঅম সেইটো আন আনটো মানে লেফ্ট হেণ্ড চাইডলৈ পৰিণত কৰা লেফ্ট হেণ্ড চাইডটো লিখিব দিছে তেনেকুৱাও ক'ব পাৰে হয়নে ইয়াতে আমি এতিয়া আমি দুটা টাৰ্মৰ ইউজ কৰি আছিলোঁ এনেকুৱাকে এ প্লাছ বি এক্স প্লাছ ৱাই এতিয়া কি এইবিলাক কি এইবিলাক কি তোমালোকৰ এইবিলাক টু টাৰ্মছ ভেৰিয়েবল হয়নে টু টাৰ্মছৰ কথা কৈ আছিলোঁ কাৰণ আমি যেতিয়া পঢ়িছিলোঁ লাষ্ট ক্লাছত আমি টাৰ্মছ পঢ়িছিলোঁ হয়নে পলিনমিয়েলৰ টাৰ্মছ টাৰ্মছ সদায় যদি অপাৰেচন এটা থাকে আমাৰ এক্স প্লাছ ৱাই টাৰ্ম সদায় আমি কেইটা পাওঁ দুটা পাওঁ এতিয়া যদি অপাৰেচন দুটা থাকে তেনেহ'লে আমাৰ টাৰ্মছ কেইটা হ'ল এক দুই তিনি হয়নে আমাৰ কি অপাৰেচন দুটা টাৰ্মছ আমাৰ তিনিটা হয়নে তেনেকুৱাকৈ তোমালোকে মনত ৰাখিবা কাৰণ টাৰ্মছ এণ্ড অপাৰেচন যদি টাৰ্মছ সোধে তোমালোকক হাউ মেনী টাৰ্মছ আৰ ডিয়াৰ তেনেকুৱাকৈ সুধিব পাৰে দেন তোমালোকে এনে এনেদৰে মানে যদি কনচেপ্টটো লোৱা যে ইফ দেয়াৰ ইজ দেয়াৰ হেভ টু অপাৰেচনছ দেন আমি ক'ব পাৰোঁ যে তাত আমাৰ কেইটা টাৰ্মছ আছে তিনিটা টাৰ্মছ আছে হয়নে ইজি তাতে গণি থাকিব নালাগে আমি অপাৰেচন যিটো সৰু সেইটো সৰুটো মনত ৰাখিলেই হ'ল অ'কে এতিয়া আমি ইয়াতে কি ইউজ কৰিছোঁ আমি আগৰ আগৰ বেলেগত ইয়াতে দুটা দুটা টাৰ্ম ইউজ কৰিছোঁ হয়নে এতিয়া আমি ইয়াতে কি ইউজ কৰিম আমি তিনিটা টাৰ্মৰ কথা আলোচনা কৰিম তিনিটা টাৰ্মৰ কথা আলোচনা কৰিলে আমি প্ৰথম ফাৰ্ষ্ট আলজেব্ৰিক আইডেণ্টিটিটো লওঁ সেইটো মানে কি আছিলে আমাৰ ইয়াতে এইটো তিনিটা টাৰ্ম লৈছোঁ ফাৰ্ষ্ট আইডেণ্টিটিজ আমাৰ কি আছিলে এ প্লাছ বি এক্স প্লাছ ৱাই হোল স্কোৱাৰ হয়নে সেইটো আমাৰ এনেকুৱা আছিলে ইয়াতে আমাৰ সেইটো প্ৰথমতে টাৰ্মটো তিনিটা টাৰ্ম লৈ পেলাই ইয়াতে আমাৰ এই টাৰ্মটোক আমাৰ কি লৈছিল থ্ৰী টি কাৰণ আমি এক্স প্লাছ এইটো টাৰ্মৰ আমি এতিয়ালৈকে ধৰা এক্সপ্লেনেশ্যন নাজানো হয়নে কিন্তু আমি ইয়াতে প্ৰুভ কৰি গৈ পেলাই দেখা পাম যে আমি এইটোৰ এক্সপ্ৰেচন পাইছোঁ কেনেদৰে হয় এতিয়া আমি এইটোৰ এই দুটা টাৰ্মটো আমি টি বুলি লয় এইটো আমি এলজাব্ৰিক আইডেণ্টিটিছ আমি জানো হয়নে এইটো আমি এ প্লাছ বি হল স্কোৱাৰ সূত্ৰত ভাঙি দিলোঁ ভাঙি দি টিৰ আমাৰ ভেলুটো কি আছিলে টি আৰ ভেল্যু আছিলে আমাৰ এক্স প্লাছ ৱাই এক্স প্লাছ ৱাই পোড কৰিলোঁ এইটো আমি এক্স টি আমাৰ এক্স প্লাছ ৱাই পুট কৰিলোঁ হয়নে এতিয়া আমি চল্ভ কৰিলোঁ এইটো এগেইন আমাৰ এক্স প্লাছ ৱাই হ'ল স্কোৱাৰ আছে আইডেণ্টিটি ওৱান সেই আইডেণ্টিটি ওৱানত আমি এগেইন ব্ৰেক কৰি গ'লোঁকে আইডেণ্টিটি ওৱানত আমি ব্ৰেক কৰাৰ পিছত ইয়াতে চিম্প্লিফাই কৰি দেখিলোঁ যে এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ এইখিনি পালোঁ তাৰপিছত এইটো টু এক্স স্কোৱাই আৰু ইয়াতে আমাৰ এইকেইটা মানে যিকেইটা আমাৰ পাৱাৰ নাই সেইকেইটা টাৰ্ম আমাৰ পিছলৈ লয় মানে আমাৰ ৰিএৰেঞ্জমেণ্ট টাইপত আমি লিখি পেলাই লৈছোঁ অ'কে এইটো এল এইটো আইডেণ্টিটি আমাৰ কি আইডেণ্টিটি নাম্বাৰ ফাইভ এই আইডেণ্টিটি নাম্বাৰ ফাইভত আমি কি ইউজ কৰিছোঁ চোৱা তিনিটা টাৰ্মৰ আমাৰ স্কোৱাৰ তিনিটা টাৰ্মৰ আমাৰ ডিগ্ৰী টু তাৰে আমাৰ এল জিব আইডেণ্টিটিছ কেনেকুৱা এনেকুৱাকৈ মানে এক্স প্লাছ ৱাই হ'ল স্কোৱাৰ এইটো যদি এনেকুৱা ফৰ্মত যদি ধৰে থ্ৰী প্লাছ ফ'ৰ বি প্লাছ মানে চি এনেকুৱাকৈ ধৰা এ দিলে এইটো থ্ৰী এ প্লাছ ফ'ৰ বি প্লাছ ই এনেকুৱা যদি হ'ল স্কোৱাৰ দিয়ে তেনেহ'লে আমি এইটো যদি জানো তেনেহ'লে আমি এই এক্সপাঞ্চনটো যদি জানো হয়নে এইটো ফৰ্মত আমাৰ এক্স কোনটো ৱাই কোনটো জেড কোনটো সেইটো গম পাম সেই গম পোৱাৰ পিছত আমি ইয়াৰে চলিউচনটো চল্ভটো আমি কৰিব পাৰিম এতিয়া তোমালোকক ইয়াতে এটা কুৱেশ্যনছ দিয়া আছে কোনটোৰ ওপৰত যেতিয়া য'ত আমি এইমাত্ৰ পঢ়ি আহিলোঁ হয়নে এইটো তোমালোকক কি দিয়া আছে চোৱা থ্ৰী এ থ্ৰি এ প্লাছ ফ'ৰ বি প্লাছ চি এতিয়া আমি এক্স প্লাছ ৱাই প্লাছ জেড হল স্কোৱাৰ সূত্ৰত আছে আছে ইয়াতে ইয়াৰে এইটো হ'ব এক্স এইটো হ'ব ৱাই এইটো হ'ব জেদ এতিয়া আমাৰ ইয়াৰে মানে এইটো ডাঙৰ ফৰ্মুলাটো লিখোঁ আমি এক্সপাঞ্চনটো লিখিম এক্সপাঞ্চটো কি এক্সপাঞ্চন আমাৰ কি আছিলে এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ প্লাছ টুৱাইচ এক্স ৱাই প্লাছ টুৱাইচ ৱাই জেড প্লাছ টুৱাইচ জেদ এক্স হয় আমি এইটো পাইছিলোঁ এতিয়া আমাৰ এক্সৰ ভেলু কি আছিলে আমাৰ এক্সৰ ভেলু আছিলে থ্ৰী এ হোল স্কোৱাৰ প্লাছ ফ'ৰ বি হ'ল স্কোৱাৰ প্লাছ আমাৰ আছিলে ফাইভ চি হল স্কোৱাৰ হয়নে নেক্সট আমাৰ টু ইনটো থ্ৰী এ ইন্ আমাৰ কি হ'ব ইয়াতে ফ'ৰ বি নেক্সট আমাৰ কি আছে প্লাছ টু ৱাই জেড ৱাইত আমাৰ আছে ফ'ৰ বি ফাইভ চি প্লাছ টু ইয়াতে আমাৰ জেদত ফাইভ চি কিন্তু আমাৰ কি আছে ইয়াতে এক্সত থ্ৰী এ অ'কে এতিয়া আমি চল্ভ কৰি কি পাম এইটো নাইন এ স্কোৱাৰ নাইন এ স্কোৱাৰ প্লাছ আমি এইটো কি পাম আমাৰ ছিক্সটিন বি স্কোৱাৰ প্লাছ আমাৰ এইটো হ'ব টুৱেণ্টি ফাইভ চি স্কোৱাৰ অ'কে প্লাছ এইটো কি হ'ব আমাৰ থ্ৰী ফ'ৰ যা টুৱেলভ টুৱেণ্টি ফ'ৰ তোমালোকে মাল্টিপ্লিকেশ্যনত মাল্টি টেবুলটো যদি মনত আছে মানে বেছি ভাল হ'ব হয়নে তাৰপিছত আমাৰ কি আহিছে ইয়াতে ফ'ৰ ফাইভ যা টুৱেণ্টি টুৱেণ্টি টু যা আমাৰ কিমান হ'ব ফৰ্টি হ'ব বি চি প্লাছ আমাৰ কি হ'ব ইয়াতে ফাইভ থ্ৰী যা আমাৰ হ'ব ফিফটিন তাৰপিছত আমাৰ থাৰ্টি থাৰ্টি হ'ব আমাৰ চি এ আমি এইটো ছ'লভ কৰি পেলাই পাম অ'কে এতিয়া কাৰণ ইয়াৰ পৰা আমাৰ এক্সপাঞ্চন ফৰ্মটো লিখিব দিছে কেতিয়াবা আমাক ডাইৰেক্ট এইটো চ'ল্ভ কৰাব নহ'লে এক্সপান হয়নে এক্সপাণ্ডেড ফৰ্মত ইন এক্সপাণ্ডেড ফৰ্মত বুলি লিখিব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি এনেদৰে লিখিব লাগিব অ'কে নেক্সট আহিলে আমাৰ ইয়াতে ছ' ফাৰ উই হেভ ডিল্ড উইথ আইডেণ্টিটিজ ইনভলভিং ছেকেণ্ড ডিগ্ৰী আমি এতিয়া এক্স প্লাছ ৱাই স্কোৱাৰ এক্স প্লাছ টু মানে এক্স মাইনাছ ৱাই হোল স্কোৱাৰ মানে স্কোৱাৰ টাৰ্মৰ কথা পঢ়ি আছোঁ হয়নে মানে অনলি টু ডিগ্ৰীৰ কথা আমি পঢ়ি আছোঁ এতিয়া যদি আমি ডিগ্ৰীটো বঢ়াই দিওঁ বঢ়াই দিলে আমি কেনেদৰে এক্সপাঞ্চন পাম হয়নে সেইটোৰ কথা ইয়াতে কৈছে এতিয়া এক্স প্লাছ ৱাই হল কিউবৰ কথা এক্স প্লাছ ৱাই হল কিউবৰ সূত্ৰটো আমি কেনেদৰে পালোঁ এতিয়া আমি প্ৰথমতে এক্স প্লাছ ৱাই হোল স্কোৱাৰ সূত্ৰটো জানো হয়নে এইটো মানে কি এইটো আমাৰ থ্ৰী টাইমছ মাল্টিপ্লাই হৈ আছে হয়নে নহয় থ্ৰী টাইম আমাৰ মাল্টিপ্লাই হৈ আছে এতিয়া থ্ৰী টাইম মাল্টিপ্লাই হোৱা এক্স প্লাছ ৱাই আমি ৰাখি বাকী আমি যিটো জানো এক্স প্লাছ ৱাই হোল স্কোৱাৰটো জানো এইটোক আমি ইজি কৰি ল'লোঁ হয়নে ইজি কৰি লৈ আমি এইটোক ভাঙি দিলোঁ ভাঙি আমি এগেইন এইটোৰে মাল্টিপ্লাই কৰিলোঁ এগেইন ৱাইৰে মাল্টিপ্লাই কৰিলোঁ মাল্টিপ্লাই কৰি আমি চিম্প্লিফাই কৰি ইয়াৰ লগত এইটো মাল্টিপ্লাই কৰি আমি এইখিনি পালোঁ তাৰপিছত ইয়াতে চোৱা টু এক্স স্কোৱাৰ ৱাই ইয়াতে এক্স স্কোৱাৰ থ্ৰী হ'ব হয়নে এই দুটা প্লাছ কৰি আমি থ্ৰী এক্স স্কোৱাৰ ৱাই নেক্সট এইটো প্লাছ কৰি আমি থ্ৰী এক্স ৱাই স্কোৱাৰ তাৰপিছত এইটো ইয়াৰে পিছত আমি এইটো লিখি ইয়াৰ পৰা থ্ৰী এক্স ৱাই কমন আহিব থ্ৰী এক্স ৱাই তাৰপিছত এক্স প্লাছ ৱাইটো আমাৰ ইয়াতে থাকি যাব এতিয়া চোৱা এক্স প্লাছ ৱাই হল কিউবৰ সূত্ৰটো আমি এক্সপান ফৰ্মত আমি কোনটো পালোঁ এক্স কিউব প্লাছ ৱাই কিউব প্লাছ থ্ৰী এক্স ৱাই হল ইন টু এক্স প্লাছ ৱাই এই সূত্ৰটো আমি পালোঁ অ'কে এতিয়া এইটো ইউজ কৰি আমি ছ'লভ কৰিম এতিয়া যদি ইয়াতে আমাৰ মাইনাছ থাকে এতিয়া যদি ইয়াতে আমাৰ মাইনাছ থাকে তেনেহ'লে আমাৰ কি হ'ব এক্স কিউব প্লাছ ৱাই কিউব মাইনাছ থ্ৰী ছৰি ইয়াতে মাইনাছ হ'ব এক্স কিউব মাইনাছ ৱাই কিউব মাইনাছ থ্ৰী এক্স ৱাই এক্স মাইনাছ ৱাই অ'কে আমি এনেকুৱাকৈ পাম যদি আমাৰ চিম্পুলটো যদি এইটো মাইনাছত লিখিব দিয়ে কাৰণ এক্স প্লাছ ৱাই হোল স্কোৱাৰ লগতে আমি এক্স মাইনাছ ৱাই হ'ল স্কোৱাৰ পাইছোঁ হয়নে ঠিক তেনেদৰে আমি এক্স প্লাছ ৱাই হ'ল কিউবো পাম আৰু এক্স মাইনাছ ৱাই হ'ল কিউবো পাম অ'কে এতিয়া ইয়াৰে যদি কুৱেশ্যনছ কৰিব দিয়ে পাৰিবা তোমালোকক এইটো মাইনাছ ফৰ্মত ইয়াতে দেখুওৱা আছে অ'কে এতিয়া এইটো আমাৰ ডাইৰেক্ট ডি আই আছে কোনটো ফৰ্মুলাত আছে ইজি হয় এতিয়া মই প্ৰথমটো চাওঁ প্ৰথমটো কি আছে আমাৰ এক্স প্লাছ ৱাই হ'ল কিউ ওপৰত আছে হোল কিউ ওপৰত থাকিলে আমাৰ কি আছিলে প্ৰথমতে এক্স কিউব হয়নে এতিয়া আমি ইয়াৰে এক্স প্লাছ ৱাই হল কিউ ওপৰত ফৰ্মুলাটোত কি আছিলে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ থ্ৰী এক্স ৱাই এক্স প্লাছ ৱাই হয়নে এইটো পাইছিলোঁ এতিয়া আমাৰ এক্স কে এইটো থ্ৰী এ আৰু ৱাই কে আমাৰ ফ'ৰ বি এইটাই আমার ফর্মুলাত এনেকা লিখি ললোঁ এতিয়া থ্ৰী এ হল কিউব প্লাছ আমাৰ ফৰ বি হল কিউব প্লাছ থ্ৰী এ ফৰ বি থ্ৰী এ প্লাছ ফৰ বি অকে এইটো সলভ কৰি আমি কি পালোঁ পালো টুয়েন্টিভেন থ্রি কিউব টুৱেণ্টি টুয়েন্টিভেন তোমালোকে কিউব কিউব্ৰুফ চাইছানে সেই কিউব কিউব ৰোফত তোমালোকৰ কিমান কিউব ওলাব লাগে সেই কিউবিলাক মনত ৰাখি যাব লাগিব অ'কে এতিয়া এইটো কিউব হ'ল নেক্সট আমাৰ ফ'ৰ কিউবৰ কিমান ছিক্সটি ফ'ৰ হ'ব বি কিউব নেক্সট আমি ইয়াৰ পৰা চ'ল্ভ কৰি কিমান হ'ব ফ'ৰ থ্ৰী যা টুৱেলভ টুৱেলভ থ্ৰী যা আমাৰ থাৰ্টি ছিক্স হয়নে এ বি নেক্সট ইয়াৰ পৰা আমাৰ থ্ৰী এ প্লাছ ফ'ৰ বি এগেন আমি চ'ল্ভ কৰি কি পাম টুৱেণ্টি চেভেন এ কিউ প্লাছ ছিক্সটি ফ'ৰ বি কিউ প্লাছ থাৰ্টি ছিক্স এ বি এইটো হ'ব ওৱান জিৰ' ছিক্স এইটো হ'ব আমাৰ ওৱান জিৰ' এইট এ স্কোৱাৰ বি প্লাছ এইটো হ'ব আমাৰ কিমান ওৱান ফ'ৰ ফ'ৰ এ বি স্কোৱাৰ আমি এনেকুৱাকৈ চ'ল্ভ কৰি পাম মানে এক্স বানড্ৰেড ফৰ্মত আমি লিখিব দিলে আমি এইটো ফৰ্ম ফৰ্মাটো দিছে ইয়াৰে এক্সপাণ্ডেড ফৰ্মুলাটো আমাৰ এইটো হৈ যাব অ'কে ইয়াতে যদি আমি এইটোৰ ভেলু যদি আমি এ আৰু বি যদি যিকোনো লওঁ দুয়োটা চাইডে আমাক ছেম ভেলু দিব তোমালোকে চেক কৰি চাব পাৰা অ'কে সেইটো এতিয়া তোমালোকৰ এতিয়া নেক্সট কুৱেশ্যনটো তোমালোকৰ হোমৱৰ্ক থাকিল সেইটো তোমালোকে কৰি চাবা নিজে অ'কে এতিয়া নেক্সট আহিলে তোমালোকৰ কি এক্স প্লাছ ৱাই মানে আমি এতিয়া দুটা ধৰা দুটা ইকুৱেচন আমি কনচিডাৰ কৰি ল'লোঁ সেই ইকুৱেচনে আমাক কি দিব শেষত চোৱা এক্স প্লাছ ৱাই এক্স প্লাছ জেড ৱাই এক্স প্লাছ ৱাই প্লাছ জেদ হল ইন্নটো এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ এইকেইটাক আমি মাল্টিপ্লাই কৰি ল'লোঁ এতিয়া সেইটোক আমি কি কৰিব লাগিব প্ৰথমতে এক্সপান ফৰ্মত লিখিব লাগিব অ'কে এতিয়া আমি কেনেকুৱা প্ৰডাক্ট কৰিছিলোঁ এইটোৰে এইটোক হয়নে এবাৰ নেক্সট এইটোৰে এগেইন এবাৰ হয়নে নেক্সট জেডটোৰেও এগেইন তেনেকুৱাকৈ আমি যেতিয়া প্ৰডাক্ট কৰিলোঁ এতিয়া চোৱা এক্সেৰে আমি এইটো প্ৰডাক্ট কৰিলোঁ তাৰপিছত এইটো প্ৰডাক্ট কৰি আমি এইখিনি পালোঁ সেইটো প্ৰডাক্ট কৰি পালোঁ নেক্সট জেড তাৰমানে প্ৰডাক্ট কৰি পালোঁ সেইখিনিৰ পৰা আমি চল্ভ কৰি পেলাই আমি কি পালোঁ উত্তৰটো আমি এক্স কিউ প্লাছ ৱাই কিউ প্লাছ জেড কিউ মাইনাছ থ্ৰী এক্স ৱাই জেদ অ'কে এইখিনিৰ পৰা আমি এক্সপাণ্ডটো এক্সপাণ্ড ফৰ্মুলাটো এইটো তাৰ এক্সপাণ্ডেণ্টৰ পৰা আমি কি পালোঁ যিটো মেইন সৰু মানে লেফ্ট হেণ্ড চাইডটো আমি পোৱা বুলি ক'ব পাৰোঁ কাৰণ লেফ্ট হেণ্ড চাইডত আমাৰ সদায় কি থাকে সৰুটো থাকে হয়নে এ প্লাছ বি হলক যিটো মানে এক্সপাণ্ড কৰা নাথাকে এতিয়া এক্সপাণ্ড কৰি দিয়া আছে এক্সপাণ্ড কৰাৰ পৰা আমাক কি সৰু তাৰে যিটো মেইন সৰু ফৰ্মুলাটো আমাক ইয়াতে উলিয়াব দিছে হয়নে এইটো আমি পালোঁ এতিয়া আমাক কি কৈছে ইয়াতে চোৱা সেইটোৰ পৰাই আমি এইটো আইডেণ্টিটিজ এইট আইডেণ্টিটিছ নাম্বাৰ এইড হ'ব হয়নে কাৰণ এইটো ইকুৱেলটো এইটো চল্ভ কৰি পেলাই আমি এইটো পাইছোঁ ডেট মিনছ এই ইকুৱেলটো এইটো হ'ব ইয়াতে যদি কিবা ভেলু পুড কৰি পেলাই চোৱা তেনেহ'লে আমি ইয়াতেও ছেম ভেলুৱে পাম এইটো কি হ'ল আমাৰ ইয়ে কি দিলে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থ্ৰী এক্স ৱাই জেডে আমাক কি দিছে এক্স প্লাছ ৱাই প্লাছ জেদ এইটো এক্সপাণ্ডেড ফৰ্ম অ'কে এইটো হৈছে আমাৰ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স অ'কে